আঘোণ মানে খেতি চপোৱা সময়, আঘোণ মানে ন খোৱা পৰ্ব। অসমৰ চুকে কোণে ন খোৱাৰ বিশাল আয়োজন। লোকে লোকাৰণ্য চাবুৱাৰ ডিকমৰ লগতে নগাঁও পুৰণি গুদাম। আঘোণ মাহ গ্ৰাম্য অঞ্চলৰ প্ৰতিঘৰ অসমীয়া কৃষক ৰাইজৰ পৰিয়াল ব্যস্ত শালি ধানৰ খেতি চপোৱা। এতিয়া পথাৰৰ পৰা চপাই অনা সোণগুটি পকা ধানৰ সুগন্ধি ভৰা ৰসাল পৰিৱেশ। এতিয়া ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা উলহ মালহেৰে চলিছে ন খোৱাৰ প্ৰস্তুতি। মন্দিৰত ন চাউল আগবঢ়াই প্ৰাৰ্থনা জনালে গঞাই। নৱপ্ৰজন্মক ন খোৱাৰ পৰম্পৰা চিনাকি কৰি দিয়াৰ প্ৰয়াসেৰে চাবুৱাৰ নাহৰচুক খেলপথাৰ লগতে নগাঁও পুৰণি গুদামৰ ভীমৰগাঁও পথাৰত ন খোৱাৰ উৎসৱ পালন কৰে। নৃত্য গীতত মতলীয়া হৈছে গঞা ৰাইজ। গাঁওবাসীয়ে নাম কীৰ্তন কৰি ভোজ ভাত খাই উদযাপন কৰিছে নৰাকটা ভোজ তথা ন খোৱাৰ পৰ্বটো। ধৰক ন খোৱা বুলিও কয় আৰু নৰাকটা বুলিও কয় আৰু নৰাকটা। আমাৰ ভীমৰ গাঁৱৰ এখন ভাগৱতী সমাজৰ সমূহ ৰাইজ মিলি পেলাই, ৰাইজ গোপিনী সকলোৱে মিলি পেলাই ন খোৱা বুলি আৰু পতা হৈছে অনুষ্ঠানটো। ধান কটা সকলোৱে ঘৰত থপাই নিলে, নিয়াৰ পিছত আৰু এতিয়া আজি উৎসৱটো সকলোৱে মিলিজুলি আৰু আনন্দ উৎসৱ পাতিব আৰু। আজি যিকোন আজি ন খোৱা নাহৰচুক গাঁওবাসীয়ে খেলপথাৰ আজি আয়োজন কৰিলে, আজি খুব ডাঙৰ উৎসৱ এটা, ডাঙৰ অনুষ্ঠান এটা তেওঁলোকে পাতিলে। আজি এই ন খোৱাবিলাক লুকাই গৈ যায়, কিন্তু আজি অসমীয়া ৰাইজে জীয়াই ৰাখিবলৈ হ'ল। আপোনালোকে সকলোৱে জানে যে আমাৰ খেতিয়কসকলে প্ৰায় চাৰি মাহৰ পৰা খুব কষ্ট কৰে, বোকা পানী লাগে খেতি কৰিলে। আমাৰ আই মাতৃসকলে, ভগ্নীসকলে, আমাৰ বাইদেউসকলে কঠীয়া তুলি ভূঁই ৰুলে, ভূঁই ৰুই আমাৰ ধান কাটিলে। ধান কৰাৰ পিছত আমি দিকম আঞ্চলিকৰ সহযোগত আজি সমূহ দিকম ৰাইজে আমি আজি নাহৰচুক গাঁৱত খেলপথাৰত আমি ভকতসকলৰ চৰণত সেৱা কৰি আমি ন বুলি এমুঠি আমি সকলো ঘৰৰ পৰা প্ৰায় এক কেজি দুই কেজিকৈ চাউল ইয়াত গোটাই আমি সকলো ৰাইজে মিলি আমি অকণমান দিকমবাসী ৰাইজে তথা ডিব্ৰুগড় ৰাইজবাসী ৰাইজে আৰু বিভিন্ন ধৰণৰ পৰা অহা দল সংগঠনে আজি এমুঠি অন্ন গ্ৰহণ কৰিলে। ন খাবলৈ যোগাৰ বিধে বিধে ব্যঞ্জন। কোনোৱে যদি হাঁহৰ লগত কোমোৰা বনাইছে, আন কোনোৱে বনাইছে লোকেল মুৰ্গীৰ লগতে বিলাহীৰ সৈতে লোকেল মাছৰ টেঙা। এনেদৰেই উলহ মালহেৰে অধিক সুস্বাদ্য ব্যঞ্জনেৰে নৃত্য গীতেৰে পালন কৰা হ'ল ন খোৱা উৎসৱ। উৎসৱৰ লগত সংগতি ৰাখি নিশা স্থানীয় শিল্পীৰ দ্বাৰা এক সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰে চাবুৱাৰ ডিকমৰ ৰাইজে। চাবুৱাৰ পৰা ধৰণী গগৈ আৰু চামগুৰিৰ পৰা জিতুমণি শইকীয়াৰ ৰিপৰ্ট, ঈশান নিউজ।